mong namay po namay po. Ariya sa kaman dingi sa pibulugas. Ito sa bahagi pala yun, di ba na yung dumurot man na nag-iigoy di sa... Tali tinor pala, tali tinot sa ote mo, tati senseless sa sudwa. Ohar pisot, kumar tinikwa tayo doktor ahise, dijon hanaputi sir. Tiyong kami hikini kumar tama duty hiki hui guse. 149 হৈছে তেতিয়া আমি সারা গুটেখিনি পেশেন্টৰ কথা কলো কোৱাৰ লগে লগে সারে তৎক্ষণাতে গ্লোভছ পিলি আমি তেতিয়া কেথেটাৰ টিনিউজলে বিচাৰিছো ষ্টোৰ মন গৈ পেলাই আনি আমি লগে লগে সারে পাইছে কেথেটাৰ লগা টেট্ৰে সাজু কৰিছে সাজু কৰাৰ পিছত গ্লোভছ পিনিছে পিপি কিট পিনিবলৈ নেপালি তেনেকুৱাতে এটেনটেন্স মানে প্ৰায় 6-7 জনমান লগত আছে তেতিয়া সারে গৈছে আগুৱাই মানে কেথেটাৰ লগাবলৈ তেনেকুৱাতে পেচেণ্টজন এক্সপায়াৰ হৈছে আৰু লগত মই মানে কি কৰিছোঁ যিখিনি মানে পেচেণ্টৰ কাৰণে আহাৰ আনিছে সেই আহাৰখিনি মই হাত পাত ধুই পেলাই আকৌ আহাৰ বিতৰণ কৰাত লাগিছোঁ তেওঁলোকক দি অহাৰ পাছতে মই হাত ধুবলৈ গৈছোঁ তেনেকুৱাতে ঘটনাটো সন্দৰ্ভত হৈছে তাৰপিছত মই দেখিছোঁ আমাৰ যিজন চি এইচ অ' ছাৰ তেওঁক মানে চকী দাঙি সেই এটেণ্ডেঞ্চকেইজনে মাৰিবলৈ ধৰিছে মানে চোলাত টাচ কৰিছে পিছফালৰ পৰা এই মই মানে ভিতৰত কি কৰিছোঁ সোমাই গৈ মোক মানে 6-7 বাৰ 15-20 জনীয়া দলে গৈছে 6-7 বাৰ মানে আমাক বিচাৰি ফুৰিছে আমাৰ চি এইচ অ' ছাৰজনো সোমাই গৈছে ৰুমত তলা লগাই দিছে ময়ো মানে তলা লগাই গোটেই দৰ্জা ভাঙি দিছে দৰ্জা ভাঙাৰ পিছত মানে বাৰে বাৰে মোক মানে গোটেইকেইজনে ডিঙিত চেপা মাৰিবলৈ গৈছে গৈ পেলাই দৰ্জা ভাঙি দিছে গোটেই দৰ্জাখন উৰিয়াত পৰিছে তাৰপিছত মই বাথৰুমলৈ দৌৰ মাৰিছোঁ বাথৰুমৰ দৰ্জাও ভাঙি দিছে কিন্তু কোনো মোৰ মূৰত পৰিছে তাৰপিছত গোটেই মানুহখিনিয়ে মোক ডিঙি চেপিবলৈ গোটেই মানুহখিনি গৈছে মই হাত জোৰ কৰিছোঁ দৌৰাৰ পিছত সিহঁতে ওলাই গৈছে ওলাই মই আকৌ দৌৰি গৈ পেলাই আকৌ পিছৰ এটা লেটিনত সোমাইছোঁ আকৌ বিচাৰি পৰিছে এই বিচাৰি আকৌ গোটেই বস্তু লণ্ড বন্ধ কৰি ভাঙি আছে আপোনাক কি দি মাৰিছিলে তেওঁলোকে সেই দৰ্জা মানে দৰ্জা যিখন আছিলে সেই দৰ্জা ভাঙি পেলাই সিহঁতে মানে একদম মূৰত মানে এনেকে হেৰি কৰি দিছে মূৰত মাৰি দিছে আৰু এজাকে মানে ডিঙি চেপিবলৈ গৈছে তেতিয়া মই সিহঁতক হাতে ভৰিয়া ধৰিছোঁ মোক নামাৰিব নামাৰিব তেওঁলোকে শুনিছিলনে শুনিছে সিহঁতে আপোনালোকৰ কাটৰ আপোনাৰ কাটৰ অনুৰোধ তেওঁ মানা নাই তেওঁলোকে নাই মানা কিমানমান সময় বন্দী হৈ আছিলে আপুনি মই 2 ঘণ্টা সময় মোৰ ৰুমতে সোমাই আছোঁ এটা লেটিনৰ পৰা এটা লেটিনত যাওঁতে মই তাতেই চেঞ্চলেছ হৈছোঁ দুবাৰ এতিয়া আপোনাৰ অৱস্থা কেনেকুৱা আপোনাক দেখা গৈ আছে যে আপুনি বিচনাত শুই আছে আপুনি সজাগত অৱস্থাত আছে আপোনাৰ ক'ত ক'ত আপুনি আঘাতপ্ৰাপ্ত হৈছে এই মূৰৰ গোটেই ছাইডত মূৰত মাৰিছে মানে মুখৰ ভিতৰত দাঁতত কষ্ট পাইছোঁ ফুলি আছে ভিতৰত মানে বিষ